এখন এরিয়াটা ইমান এইখিনি ভাল ডক্টর নাইয়ে ডক্টর নাই আর আমি আগতে আগত বহুত বছর আগতে মই ইয়ারে চলে এসেছিলো বিয়া হয়ে মানে নাথাকো তেতিয়া কিন্তু ইয়াতে বহুত ভাল ভাল ডক্টর আছিল আমি ইয়ার পরে ডক্টর বসুম লাগে ডক্টর ধুনিয়াকে যা শুশ্রূষা করছিল কিন্তু এতিয়া এই হসপিটালত ডক্টরে নাই কোনোবা যদি ডক্টর রোগী এটা মরিও যায় কিন্তু মরিহে যাব বাঁচি না থাকে যাকালি আমার ভতিজাটো ইমান মানে সিরিয়াস হসপিটালে আমি লগালগ নি পেলাই ঘরত কি কোনো উপায়তো নাই ডক্টর নাই ডক্টরে মানুহ মরি যাব ইয়াতে বহুত মানুহ মরি আছে এনেকে এনেকে বহুত মানুহ মরি আছে কি করব উপায়তো নাই আর এনেকে চলি আছে মানে রিকুয়েস্ট করছো তখন যাতে ইয়াতে এখন ভাল ডক্টর এটা দিয়ে হসপিটাল ভালকে বনাই দিয়ে এই মানুষ এটা বাঁচিব কিমান দিনের পরে এনেকুৱা অসুবিধা চলি আছে ধমধমাত প্রায় হয়ে থাকে এনেকুৱা আজি কিমান বছর মানে মনত নাই আর আজি আছে নে নাই ডক্টর আজিতো ডক্টর নাই কিমান কেনেকুৱা অসুবিধা হৈছে অসুবিধা মানে মানুহটো আহিলে ডক্টৰ তাত জ্বৰ উঠিলে ধৰক মই এই সব মানুহৰে মই দেখিছোঁ আহিছোঁ মই মোৰ মাহীহঁতৰ ঘৰত মই আহিছোঁ তাতো তিনিজন মানুহ তিনিজনৰ জ্বৰ কাষৰ জ্বৰ কিন্তু ফাৰ্মাচীৰ পৰাহে দৰৱ নিখুৱাইছে ইয়াতে ডক্টৰ নাই এতিয়া আজি যদি জ্বৰ বেছি হয় সিহঁতৰ নলবাৰীত লৈ যাব লাগিব নলবাৰীতো নাই আজিকালি ভগৰাবাৰত এখন নামতহে আছে শুনিছোঁ দান চবেই কয় আৰু শুনিছোঁ দান নামতহে আছে যোৱা দুদিন ধৰি ধমধমা ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰত এজনো চিকিৎসক নাই আৰু এই ধমধমা ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰখন বৃহত্তৰ ধমধমা অঞ্চলৰ ৰাইজৰ মানে প্ৰাথমিক চিকিৎসাৰ একমাত্ৰ ভৰসাৰ স্থল এই ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰখন কিন্তু বহু বছৰ ধৰি এই চিকিৎসালয়খনত স্থায়ী চিকিৎসকৰ নিযুক্তি নহ'ল আমি জনাত ইয়াত স্থায়ী চিকিৎসকৰ কিন্তু পোষ্ট আছে কিন্তু আজিলৈকে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে এই ধমধমা ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰত এজন স্থায়ী চিকিৎসক নিযুক্তি কৰিব নোৱাৰিলে গতিকে অতি দুখ আৰু পৰিতাপৰ বিষয় এয়া ইয়াত যদিও বা মাজে মাজে চিকিৎসক দিয়ে কোনোবাই দুমাহ থাকি কোনোবাই তিনিমাহ থাকি গুচি যায় কেতিয়াবা কেতিয়াবা মাজু হিৰালৰ পৰা বা ঘোগ্ৰাপাৰৰ পৰা চিকিৎসক আনি ইয়াত এদিন বা দুদিনৰ কাৰণে ৰাখে তাৰপাছত আৰু লৈ যায় গতিকে ডেইলি শ শ ৰোগী এই চিকিৎসা কেন্দ্ৰটোত চিকিৎসাৰ বাবে আহি ঘূৰি যাব লগা হৈছে গতিকে আমি অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক এই বিষয়ত গুৰুত্ব প্ৰদান কৰিব আমি দাবী জনাইছোঁ ছাত্ৰ সন্থাৰ ফালৰ পৰা আৰু অতি শীঘ্ৰে ধমধমা ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰত এজন স্থায়ী চিকিৎসক নিযুক্ত কৰিবলৈ আমি ছাত্ৰ সন্থাৰ ফালৰ পৰা দাবী জনাইছোঁ।